অহা পঁচিছ আৰু ছাব্বিছ তাৰিখে অসমৰ সকলোৱে জানে যে এডভান্টেজ আছাম টু পইণ্ট অ' অনুষ্ঠিত হ'ব মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই এডভান্তেজ আছাম টু পইণ্ট অ' মুকলি কৰিব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আশা যে অসমলৈকে কেইবা লাখ কোটি টকাৰ ইণ্ডাষ্ট্ৰিয়েল পেকেজ বা প্ৰপ'জেল আহিব আৰু পৰৱৰ্তী সময়ত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনে অসমত তূৰা্বিত গতি লাভ কৰিব আমাৰ টাটা চেমি কণ্ড্ৰাক্টৰৰ কথা সকলোৱে জানে ঠিক তেনেকৈ বহুখিনি ইণ্ডাষ্ট্ৰী অসমলৈকে অহাৰ কথা চলি আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই দেশে বিদেশে ইণ্ডাষ্ট্ৰিয়েলিষ্টসকলৰ লগত আলোচনা কৰি অসমলৈকে নিমন্ত্ৰণ জনাইছে আৰু আমি প্ৰত্যেক জিলাত আমাৰ যিসকল এণ্টাৰপ্ৰিনৰ আছে তেওঁলোককো উৎসাহিত কৰিবলৈ এনেকৈ জিলা হেডকোৱাৰ্টাৰবিলাকত আমি ৰোড শ্ব' পাতিছোঁ তাৰে অংশ হিচাপে আমি আজি শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ ৰোড শ্ব'ত অংশগ্ৰহণ কৰিলোঁ আমাৰ যিসকল এণ্টাৰপ্ৰিন বা ইণ্ডাষ্ট্ৰিয়েলিষ্ট তেওঁলোকে কি সমস্যাত ভুগিছে বা কিবা তেওঁলোকৰ অসুবিধা আছে নেকি সেই বিষয়ে আলোচনা কৰিলোঁ আৰু চৰকাৰৰ ফালৰ পৰা কি কি সুবিধা দিয়া হ'ব তাৰ কাৰণে আমি প্ৰেজেণ্টেশ্যন দিলোঁ মুঠৰ ওপৰত অসমক যাতে অসম যাতে এখন মেনুফেকচাৰিং হাব হয় তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি পদক্ষেপ লৈছে তাক ত্বৰান্বিত কৰিবলৈ আমি সকলোৱে হাতে কামে লাগি গৈছোঁ মই একজেক্টলি ক'ব নোৱাৰিম মই ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ যিহেতু নহয় বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই জানে কিন্তু মই এটা জানো যে কেইবা লাখ কোটি টকাৰ প্ৰপজেল আহিব আৰু পৰৱৰ্তী সময়ত অসমত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন আৰু তূৰাঘিত হ'ব